নমস্কাৰ আপোনালোকে চাই আছে অলমবিছ আৰু মই ভাবুলিচনা আমি সকলোৱে জানো যে আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ আৰু আমাৰ মাজত নাই আমাক চিৰদিনৰ বাবে ৰি থৈ গুচি গৈছে আৰু কেতিয়াও আমাৰ মাজত আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ গুৰি নাই যাৰ মনত কোনো হিংসা বেদ নাছিল যাৰ মনত কোনো ৰাজনৈতিক চিন্তাধাৰণা নাছিল যাৰ মনত কোনো হিন্দু মুছলিম নাছিল আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গক আমি চিৰদিনৰ বাবে ফুৰিব লগা হৈছে আৰু আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গক আজি অনুতি নিদিয়া দিয়া হৈছে আপোনালোকে কেতিয়াবা গম পাইছেনে আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ লগত থকা তেওঁৰেই মেনেজাৰ সিদ্ধাৰ্থ শৰ্মা কিমান কোটি টকাৰ মালিক বা সিদ্ধাৰ্থ শৰ্মাৰ কিমান কোটি কোটি টকাৰ সম্পত্তি আছে সিদ্ধাৰ্থ শৰ্মাৰ কোটি কোটি টকাৰ সম্পত্তিৰ কথা শুনি আপোনালোকে আচৰিত হৈ পৰিব তেতিয়াহ'লে শুনক আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ মেনেজাৰ হৈ থকা সিদ্ধাৰ্থ শৰ্মাৰ কিমান কোটি কোটি টকাৰ সম্পত্তি আছে দুই হাজাৰ চৈধ্য চনৰ পৰা জুবিন গাৰ্গৰ মেনেজাৰ হিচাপে আছিল সিদ্ধাৰ্থ শৰ্মা আৰু সিদ্ধাৰ্থ শৰ্মাৰ শৰ্মাই জুবিন গাৰ্গৰ সকলো সা সম্পত্তি বেদখল কৰি বৰ্তমান সময়ত কোটি কোটি টকাৰ মালিক হৈ পৰিছে সিদ্ধাৰ্থ শৰ্মা সিদ্ধাৰ্থ শৰ্মাৰ গুৱাহাটীত কেইবাখনো কোটি টকীয়া হোটেল থকাৰ উপৰিও কেইবাখনো কোটি কোটি টকীয়া কোম্পানী আছে ইয়াৰ বাহিৰেও গুৱাহাটীত বেলতলাত কেইবাখনো কোটি কোটি টকা ফ্লেট আছে ইয়াৰ বাহিৰেও গুৱাহাটীত এখন মিউজিক মেনেজমেণ্ট অফিচ আছে আৰু তাত দুহেজাৰ তেইছ চনৰ পৰা মিউজিক মেনেজমেণ্ট কোম্পানীত পৰিচালক হিচাপে কাম কৰি আছে সিদ্ধাৰ্থ শৰ্মা ইয়াৰ পৰা প্ৰশ্নৰ উদয় হৈছে যে যিজন মানুহ আমাৰ সুৰে জনপ্ৰিয় জনপ্ৰিয় আমাৰ জুবিন দা তেওঁ যদি এখন পাঁচ কোটি টকীয়া ফ্লেট ক্ৰয় কৰিব নোৱাৰে তেন্তে তেওঁৰে মেনেজাৰ হয় সিধাতৰ সময় কেনেকৈ কোটি কোটি টকা ইনকাম কৰিব পাৰে বা কোটি কোটি টকাৰ সাংপত্তি তেওঁৰ নিজৰ নামত আনিব পাৰে ইয়াৰ পৰা প্ৰশ্ন উদয় হয় যে আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ বিভিন্ন সা সম্পত্তি বেটকল কৰি বৰ্তমান সময়ত তেওঁৰে মেনেজাৰ হৈ থকা সিধাতৰ সময় বৰ্তমান সময়ত কোটি কোটি টকা মালিক হৈ পৰিছে যিজন মানুহে এখন ফ্লেট ক্ৰয় কৰিব নোৱাৰে তেন্তে কেনেকৈ তেওঁৰে মেনেজাৰ হয় সিদ্ধাৰ্থ শৰ্মা কেনেকৈ কোটি কোটি টকাৰ সম্পত্তি গঢ়িব পাৰে কেনেকৈ কোটি কোটি টকাৰ ফ্লেট কোটি কোটি টকাৰ কোম্পানী কোটি কোটি টকাৰ হোটেল খুলিব পাৰে সেয়ে ইয়াৰ পৰা আমি অনুমান কৰিব পাৰি যে আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গ কিছুমান মানুহৰ টকা ইনকাম কৰাৰ মিচিংহে আছিল আৰু আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ কিছুমান মানুহে আমাৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ ওপৰত নিৰ্ভৰ কৰিহে বিভিন্ন সম্পত্তিৰ নিজৰ নামত লিখিব পাৰিছে ইয়াৰ সন্দৰ্ভত আমাৰ সকলোৰে জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ ৱাইফ অৰ্থাৎ মই জানো কাইলৈ মোক চিধাৰ্থ চাপৰ্ট লাগিব সেই মোৰ কামত নাথাকিলে মই একো কৰিব নোৱাৰিম জুবিনৰ বহুত আধৰুৱা কাম আছে এইবোৰো আগবঢ়াই নিবলৈ এইবোৰ এই ল'ৰাটোক আহিবলৈ দিয়ক সকলোকে ধন্যবাদ আৰু নমস্কাৰ জনাইছো আপোনালোকক অনুৰোধ জনাইছোঁ জুবিন আহিব এতিয়া আপোনালোকে জীয়াই থকা কামটো সদায় মৰম দিলে বহুত বহুত মৰম বহুত আশীৰ্বাদ দিলে জুবিনৰ আৰু আপোনালোককো ইমানেই ভাল পায় সদায় জুবিনে গতিকে এতিয়া আহিব শান্তিপূৰ্ণভাৱে সকলো হৈ যাওক জুবিনৰ যি শেষ যাত্ৰা সেয়া একো বিঘিনি নহ'ব ন তাকে সকলো শান্তিপূৰ্ণভাৱে হওক যিবোৰ কোনোবাই যদি কিবা অকণমান মানে ভাবিছে কিবা এটা মানে খে খেলি মেলি হৈছে কিবা তেনেকুৱা ধৰণৰ সংঘাত সৃষ্টি হৈছে বস্তুবোৰ নহওক একেবাৰে শান্তিপূৰ্ণভাৱে হওক পুলিচ প্ৰশাসনে এডমিনিষ্ট্ৰেশ্যনে আমাক বহুত সহায় কৰি আছে জুবিন আহক ভালকৈ সকলোৱে আমি চাম জুবিনক শেষবাৰৰ বাবে চাম আৰু জুবিনৰ লগত আমাৰ নিজৰ ভাইৰ নিচিনা সিদ্ধাৰ্থ সদায় আৰম্ভণিৰ পৰা দুহেজাৰ বিছ চনত আপোনালোকে জানে যেতিয়া খুব ডাঙৰ এটা মেছেজ এটেক হৈছিলে চিজাৰ সেইখিনি সময়ত আমি ইয়াত ট্ৰিটমেণ্ট কৰি আকৌ বম্বে লৈ যাব লগা হৈছিল ক'ভিড আহি সকলো বন্ধ নিজৰ জীৱনকো বিপন্ন কৰি বাহিৰলৈ ওলাই খোৱা বস্তুৰ যোগানৰ পৰা আদি কৰি সকলো বস্তু চিদ্ধাৰ্থে কৰিছিল তেনেকৈ ভাল কৰি জুবিনক আমি ক'ভিডৰ এই লকডাউনৰ মাজততো বাছেৰিত বুঢ়াই আনিছিলে সদায় জুবিন আমাৰ নিজৰ হৈ আছিল আৰু আমি কিবা এষাৰ কথা ক'লেও সিদ্ধাৰ্থৰ কথা জুবিনে কেতিয়াও তাৰ গাত টোক এটা কৰিবলৈ নিদিয়ে আজি তাক জুবিনৰ সেই যাত্ৰাত থাকিবলৈ দিয়ক আপোনালোকে যি তাৰ বিষয়ে তাৰ বিপক্ষে যদি কিবা ভাবিছে সেই বস্তুবোৰ আপোনালোকে আপোনালোকৰ মনৰ পৰা উলিয়াই দিয়ক সকলো থাকক একেলগে আমাৰ পৰিয়ালটো একেলগে থাকক আমাৰ নিজৰ মানুহবোৰ কাৰণ মই জানো কাইলৈ মোক সিদ্ধাৰ্থ চাপত থাকিব সেই মোৰ কামত নাথাকিলে মই একো কৰিব নোৱাৰিম জুবিনৰ বহুত আধৰুৱা কাম আছে এইবোৰো আগবঢ়াই নিবলৈ এইবোৰ এই ল'ৰাটোক আহিবলৈ দিয়ক সি নহ'লে জীৱনলৈ তাৰ বহুত তাৰ এটা বেলেগ ধৰণৰ কিবা থাকি যাব এইটো বহুত মই মানে বুজাব পৰা নাই আপোনালোক সকলো অনুৰোধ কৰিছোঁ তাৰ বিপক্ষে যি আপোনালোকে এজাহাৰ দিছে বা কি কৰিছে সেই বস্তুবোৰ আপোনালোকে পৰিহাৰ কৰক আৰু সকলো শান্তিপূৰ্ণভাৱে সকলো শেষ যাত্ৰাটো আপোনালোকে হৈ যাবলৈ দিয়ক সকলোকে অনুৰোধ জনাইছোঁ মই